আছে আমাৰ হাতত মন্তব্য আছে আগবঢ়াইছো বন্ধন প্ৰথম লোন লোৱাৰ পৰা মই দোকান খুলিছিলো প্ৰথম লোন লোৱা সময়ত তাৰপিছত নেক্সট লোন লোৱাটো মই টমটম কিনিছো আৰু এনেকৈ মোৰ মানে বিজনেছ মই এবাৰ মানে লকডাউন যোৱাবাৰ লকডাউনত মানে মই লকডাউন খোলাৰ পিছত মই মানে অলপ ৰেষ্টুৰেণ্টো মানে খুলিলোঁ তাৰপিছত এতিয়া বন্ধ লকডাউন এই কৰোণাৰ বেমাৰ হোৱাৰ কাৰণে মই আকৌ লকডাউন হোৱাৰ কাৰণে এইফালে আকৌ ৰেষ্টুৰেণ্টটো বন্ধ কৰিবলগীয়া হৈছে এতিয়া বৰ্তমান অকণমান দিগদাৰ হ'লে হৈছে এতিয়া এই কৰোণা বেমাৰ হোৱাৰ কাৰণে ডেকৰেশ্যনৰ পেণ্ডেলৰ কাম আছে আৰু ঘৰতে সেই বন্ধনৰ পৰা টকা লৈ পেলাই আমি সেই পেণ্ডেলৰ বস্তুবিলাক কিনিছোঁ তাৰপিছত পেণ্ডেলৰ বাচন বৰ্তনবিলাক কিনিছোঁ চকী ডাইনিং ল'লোঁ লৈ পেলাই আমি এইবিলাক বস্তু ভাড়া দি পেলাই আমি নিশ্চয় উপকৃত হৈছোঁ বহুতেই উপকাৰ পাই আছোঁ আমি লৈ পিনে কিবা নিজৰ মানে হাজবেণ্ড মানে দোকানত হেৰি কৰা নাই আমি নিজেই কৰি আছোঁ কাপোৰৰ বিজনেছ কৰিছোঁ কচমেটিক বস্তু আনি বেচিছোঁ গুৱাহাটীৰ পৰা নগাঁৱৰ পৰা আনি আনি বেচি পিনে আমি বহুত উপকৃত হৈ আছোঁ ঘৰতে বেচিছে না ঘৰতে বেচি আছোঁ টমটম কিনিছোঁ আৰু এনেকৈ মোৰ মানে বিজনেছ মই এবাৰ মানে লকডাউন যোৱাবাৰ লকডাউনত মানে মই লকডাউন খোলাৰ পিছত মই মানে অলপ ৰেষ্টুৰেণ্টো মানে খুলিলোঁ তাৰপিছত এতিয়া বন্ধ লকডাউন এই কৰোণাৰ বেমাৰ হোৱাৰ কাৰণে মই আকৌ লকডাউন হোৱাৰ কাৰণে এইফালে আকৌ ৰেষ্টুৰেণ্টটো বন্ধ কৰিবলগীয়া হৈছে এতিয়া বৰ্তমান অকণমান দিগদাৰ হ'লে হৈছে এতিয়া এই কৰোণা বেমাৰ হোৱাৰ কাৰণে হয় স্বাৱলম্বিত হৈছোঁ মই কেনেকুৱা মানে আমাৰ ডেকৰেশ্যনৰ পেণ্ডেলৰ কাম আছে আৰু ঘৰতে সেই বন্ধনৰ পৰা টকা লৈ পেলাই আমি সেই পেণ্ডেলৰ বস্তুবিলাক কিনিছোঁ তাৰপিছত পেণ্ডেলৰ বাচন বৰ্তনবিলাক কিনিছোঁ চকী ডাইনিং ল'লোঁ লৈ পেলাই আমি এইবিলাক বস্তু ভাড়া দি পেলাই আমি নিশ্চয় উপকৃত হৈছোঁ বহুতেই উপকাৰ পাই আছোঁ আমি লৈ পিনে কিবা নিজৰ মানে হাজবেণ্ড মানে দোকানত হেৰি কৰা নাই আমি নিজেই কৰি আছোঁ কাপোৰৰ বিজনেছ কৰিছোঁ কচমেটিক বস্তু আনি বেচিছোঁ গুৱাহাটীৰ পৰা নগাঁৱৰ পৰা আনি আনি বেচি পিনে আমি বহুত উপকৃত হৈ আছোঁ ঘৰতে বেচিছে ঘৰতে বেচি আছোঁ